এই রণহুঙ্কাৰ 15 শতিকাৰ শেষভাগ যি সময়ত দিল্লীৰ বাদশাহৰ আদেশ মানি অসম ভূমি দখল কৰিবলৈ বীৰদৰ পেউজাই আহিছিল মোগল সেনাপতি ৰাম সিংহ আৰু তেওঁৰ হেজাৰ হেজাৰ মহাপৰাক্ৰমী সেনা এই শত্ৰু সেনাৰ কৰাল গ্ৰাহৰ পৰা অসম মাতৃক ৰক্ষা কৰিবলৈ ৰণত জঁপিয়াই পৰিছিল সমগ্ৰ অসমী এয়াই আছিল শৰাইঘাটৰ ৰণ যি ৰণত সন্মুখত থাকি সমগ্ৰ অসম সেনাক নেতৃত্ব দিছিল সেইগৰাকী মহাবীৰ বৰফুকনে যাৰ নামেই অসমীয়াৰ তেজ উতলাবলৈ যথেষ্ট লাচিত বৰফুকন কষ্ট কৰিব নোৱাৰিল হয় ভাগিলে কলেই হ'ব নেকি এৰাতিৰ ভিতৰতে গড় সাজি মোগলক ভেটা দিব লাগে সেইবোৰ কথা মুখত ক'বলৈ সহজ কৰিব লগাবোৰেহে বুজে কি সম্ভৱ কি অসম্ভৱ ঐ তহঁতে এনেকৈ গেবাৰী খেতি মৰিব নালাগে বুজিছ আটাই ধৰি শুই ল পুৱাতে উঠি আৰু কামত ধৰিবি এ নাই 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 বৰফুকন ডাঙৰীয়ে দাই ধৰিব বৰফুকন ডাঙৰীয়া মানে তাৰ মানে তহঁতে লাচিতৰ কথা কৈছ হ'ব পাৰে লাচিতক লৈ তহঁত চিন্তিত হ'ব নালাগে তেওঁৰ ভাগি কিবা সুধিলে মই সকলো কথা বুজাই দিম আৰু মই কিবা বুজালে তেওঁতো বুজি মই মোমাহেকৰ কথা ভাগিনীয়েকে নুশুনাকৈ থাকিব পাৰেনে মই ঘৰৰ পৰা কামলৈ আহিছো কাম কিমান আগবাঢ়ে হৈছে গৈ না মোমাই এয়া কি আটাই নিশ পাতি দি আছে যে শত্ৰু সেনা আহি দুৱাৰ মুখত উপস্থিত হৈছে আৰু আমাৰ সেনা গভীৰ টোপনিত লাল কাল হাজাৰ হাজাৰ সৈন্য সামন্তলৈ মোগল বাহিনী টোপত টোপে আগুৱাই আহিছে আৰু সিহঁতক ভেটা দিয়াৰ সলনি আমি টোপনিত লাল কাল এনেকৈ হ'ব নেকি দেশ ৰক্ষা এয়াই নেকি আমাৰ দেশ মাতৃৰ কৰি থকা কৰ্তব্য পালনৰ নমুনা মুহূৰ্তৰ ভিতৰতে প্ৰতিজন সৈন্যই সুৱাপতি ত্যাগ কৰক এয়া লাচিত বৰফুকনৰ নিৰ্দেশ অসম্ভৱ কাম এটাক সম্ভৱ কৰি তুলিব পাৰে তেতিয়াহ'লে মোৰ মোমাইদেৱে আহোমৰ ৰাজসভাত এক গুৰুত্বপূৰ্ণ বিষয় পোৱাটো নিশ্চিত আৰু তহঁতৰ ভাল লাগে নহয় মোৰ মোমাইদেউ মোক কিমান ভাল পায় এই ৰণখন শেষ হৈ ল'বলৈ দে তাৰ পাছত দেখিবি চৌদিশে মোৰ মোমাইদেউৰ জয় জয় গান অপাৰ ৰাজ ক্ষমতাৰে বলিয়ান হ'ব দে আৰু নীলাজৰ দৰে সেই ক্ষমতাৰ মিঠা মিঠা হোৱাত লোৱাত ব্যস্ত থাকিম মই অপেক্ষা মাত্ৰ এটা ৰাতি নাই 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 ভাগিন তুমি তুমি ভুল নুবুজিবা আমি আটাই মিলি অহৰহ কাম কৰিয়েই আছিলো কাম কৰি কৰি বৰ বেছি ভাগৰ লাগিল সেইকাৰণেহে অলপ বিশ্ৰাম লৈছিলো বিশ্ৰাম কঙালে আহি দুৱাৰ মুখত ৰণচলি দি আছে আৰু তুমি চিন্তা কৰিছা বিশ্ৰাম লোৱাৰ কথা অসম মাতৃৰ বুকুত থিয় হৈ শত্ৰু সেনাই অত্যহাস্য কৰাত লাগিছে আৰু তোমালোক আছা নি পলি দি
এই নেকি তোমালোকৰ দেখভক্তি এই নেকি তোমালোকৰ দেখপ্ৰেম যদি ভুল কৰিছো তাৰ বাবে মই তোমাৰ ওচৰত ক্ষমাও বিচাৰিছো ভাগিন ক্ষমা মোৰ ওচৰত দেখত তুমি তাৰ কোনো ক্ষমা নাই নুমাই দে ভাগিন তুমি দেখমাতৃৰ সন্মানৰ কথা হাতালি খেলিছা দেখমাতৃক বিপদৰ মুখলৈ ঠেলি দি তুমি গভীৰ নিদ্ৰা যাপনৰ আৰাম লৈছা তুমি দুখী তুমি অপৰাধী আৰু এই অপৰাধৰ শাস্তি মাত্ৰ এটাই মৃত্যুদণ্ড নাই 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 ভাগিন তুমি তুমি এনেকুৱা নকৰিবা মই মই তোমাৰ মোমাই হয় মোমাই মোমাই দেহাটো ভাল গৈ আদিল কৰি দে মোমাৰে ৱে কৈছে হৰাই ঘাটৰ ৰণ হে গোৱাৰ পাছত তেওঁৰ স্বৰ্গত ঈশ্বৰ কৈ মোক কাৰেং ঘৰত স্থান দিব আৰু এবাৰ ইমান নিষ্ঠুরতার বলি হব নোহারে মোর বোমাই দেও বোমাই তাৰ পাছতেই আৰম্ভ হ'ল অসমৰ বুৰঞ্জীক মহিমা মণ্ডিত কৰা ভাৰতৰ ইতিহাসত অসমীয়াৰ নাম সোণালী আখৰেৰে খোদিত কৰা সেইখন যুদ্ধ শৰাই ঘাটৰ ৰণ আহোম সৈন্যৰ পৰাক্ৰম দেখি কেন্তুৰ দৰে অহা মোগল সেনাই পেচাটোৰ দৰে পলাবলগীয়া হ'ল এই অসম
হরাই ঘাটৰ ৰণত অসমীয়াৰ বীৰত্বই সমগ্ৰ দেশৰ বুৰঞ্জীত এক সোণালী অধ্যায় লিখিলে ঠিকেই, কিন্তু এই ৰণৰ পাছৰ পৰাই যেন আৰম্ভ হ'ল আন এক ৰক্তাক্ত অধ্যায়।